নমস্কার, আশিক টেকনোলজি ইউটিউব চেনেলটোলৈ মই আপোনালোকক স্বাগতম জনাইছো। দৰ্শকসকল, আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ লগতে দেশ বিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছো। খবৰকেইটা খুবেই গুৰুত্বপূৰ্ণ, গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈ চাই যাব। নিতৌ এনেধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব। আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। দৰ্শকসকল, আজি প্ৰথম খবৰটি সকলোৰে বাবে এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, আধাৰ কাৰ্ড থকাসকলৰ বাবে জৰুৰী খবৰ। আপোনাৰ আধাৰ কাৰ্ড বৈধ নে অবৈধ অতি সোনকালে পৰীক্ষা কৰক। হয় দৰ্শকসকল, আধাৰ কাৰ্ডক লৈ দিয়া হৈছে কেইবাটাও জৰুৰী নিৰ্দেশনা। দেশৰ কোটি কোটি লোকৰ আধাৰ কাৰ্ড হ'ব পাৰে অবৈধ। আপুনি ব্যৱহাৰ কৰা আধাৰ কাৰ্ডখন অবৈধ হ'ব পাৰে। প্লাষ্টিকৰ আধাৰ কাৰ্ডত নাই কোনো ধৰণৰ নিৰাপত্তাজনিত তথ্য। যিকোনো দোকানত প্ৰস্তুত কৰা আধাৰ কাৰ্ড বৈধ নহয়। 50 টকা খৰচ কৰি আপুনি নতুন আধাৰ কাৰ্ডৰ বাবে আবেদন কৰিব পাৰিব। যিকোনো দোকানত প্ৰস্তুত কৰা কাৰ্ডত নাথাকে ছিকিউৰিটি ফিচাৰ্চ। এম আধাৰৰ জৰিয়তে আপুনি আবেদন কৰিব লাগিব। ইয়াৰ পিছত আপুনি ছিকিউৰিটি ফিচাৰ্চ থকা আধাৰ কাৰ্ড লাভ কৰিব। এতিয়াৰে পৰা প্লাষ্টিকৰ আধাৰ কাৰ্ড বৈধ নহ'ব। নতুন আধাৰ কাৰ্ডৰ বাবে শীঘ্ৰে আবেদন কৰিব লাগিব। এই কথা ঘোষণা কৰিছে UIDAI-এ। UIDAI.gov.in-ৰ জৰিয়তে নতুন আধাৰ কাৰ্ডৰ বাবে আবেদন কৰিব পাৰিব। আজি পৰৱৰ্তী খবৰটো আমাৰ সকলোৰে বাবে এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। ৰাজ্যত সংক্ৰমণ বাঢ়িলেও জাৰি নহয় নিষেধাজ্ঞা, এই কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ৰাজ্যত প্ৰতিদিনে কোভিডৰ সংক্ৰমণ বৃদ্ধি পাইছে যদিও চৰকাৰে কোনো ধৰণৰ নতুন SOP জাৰি নকৰে। সেইদৰে চৰকাৰে নতুনকৈ আৰোপ নকৰে কোনো বাধা নিষেধ। সোমবাৰে হাফলঙত এখন সংবাদমেলত এই কথা প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই।